Hello friends, মই লিসাই মোৰ চেনেললৈ আপোনালোকক এটা নতুন ভিডিওৰ সৈতে স্বাগতম জনাইছো। ভালনে আপোনালোকৰ? আজি হৈছে জানুৱাৰী মাহৰ 7 তাৰিখ আৰু আজি আমি আহি আছো মদন কামদেৱ মন্দিৰলৈ। আপোনালোকে চাগে সবেই জানে এই মদন কামদেৱ মন্দিৰটো ক'ত অৱস্থিত। তথাপিও মই নজনাসকলৰ কাৰণে কৈছোঁ, এই মদন কামদেৱ মন্দিৰটো কামৰূপ ডিষ্ট্ৰিক্টৰ অন্তৰ্গত বাইহাটা চাৰিআলিৰ কাটনিপাৰাত। তেতিয়াহ'লে ব'লক আমি মন্দিৰত আপোনালোকক লগ পাই আছোঁ। হেল্ল' ফ্ৰেণ্ডছ, আমি মন্দিৰ পাই গ'লোহি আৰু ইয়াৰ হাতত পূজাৰ থালি লৈ আমি মন্দিৰলৈ বুলি গৈ আছোঁ। এয়া হৈছে মেইন মন্দিৰ আৰু এয়া গণেশ বাবাৰ মন্দিৰ। ইয়াতে সকলো মানুহে ধূপ চাকি জ্বলায় আৰু সেৱা কৰে। আপোনালোকেও কৰক যাতে ভগৱানে আহিবলগীয়া দিনবোৰ ভালে কুশলে পাৰ কৰাই লৈ যায়, আকৌ যাতে সেই আগৰ দিনবোৰ ঘূৰি আহে। এই শিলাখণ্ডবিলাক যে দেখিছে, এই শিলাখণ্ডবিলাক 1982 আৰু 83 চনত মদন কামদেৱ পাহাৰৰ কিছু অংশ খনন কাৰ্য চলাই উদ্ধাৰ কৰা হৈছিল। ইয়াত 200ৰো অধিক দেৱ দেৱীৰ মূৰ্তি পোৱা গৈছে। এইবোৰৰ ভিতৰত আছে নটৰাজ, চতুৰ্ভুজ, শিৱ, গণেশ, বিষ্ণু, ভৈৰৱ, উমা, সূৰ্য আৰু অসংখ্য পৰিচিত দেৱ দেৱীৰ মূৰ্তি আছে বুলি আমাক জানিবলৈ দিছে তেওঁলোকে। এই মদন কামদেৱ মন্দিৰ কেনেদৰে উৎপত্তি হৈছিল তাৰ বিষয়ে আমি জানি লওঁ আহকচোন। মন্দিৰ এই পাহাৰখনৰ নাম হ'ল মৎস্যধ্বজা পৰ্বত। এই পৰ্বতৰ চাইডেদি এজন নদী আছে। এই নদীটো এনে সচৰাচৰ মানুহবিলাকে মদনগুৰি বুলি কয়, কিন্তু নদীটোৰ নাম হ'ল শাশ্বতী নদী। এই পাহাৰখনত শিৱই কামদেৱক ভস্ম কৰিছিল। যেতিয়া ভস্ম কৰিলে তেতিয়া ৰতী দেৱীয়ে কান্দ ধৰিলক। যেতিয়া কান্দে যেতিয়া শিৱক স্তুতি কৰি তেতিয়াৰ জন্ম এইখিনি জেগাত হৈছে। যেতিয়া পুনৰ জন্ম হ'ল তেওঁৰ কুৎসিত হ'ল। কামদেৱ কিন্তু অতি ৰূপৱান আছিল। যেতিয়া কুৎসিত ৰূপ হ'ল তেতিয়া ৰতী দেৱীয়ে আকৌ শিৱক স্তুতি কৰি কান্দি আছে যে প্ৰভু, মোৰ স্বামী ইমান ৰূপৱান, এতিয়া এই কুৎসিত ৰূপৰ লগত তেতিয়া শিৱই ৰতী দেৱীক কৈছিল যে তুমি ইয়াত 14টা শিৱলিংগ তৈয়াৰ কৰা, কৰি কামদেৱক স্তুতি কামাখ্যা দেৱীক স্তুতি কৰা।
কামাখ্যা দেৱী যদি সন্তুষ্ট হয় তেতিয়াহ'লে তেওঁ মুদক দিব পাৰে ৰূপৰ অধিকাৰী কামাখ্যা দেৱী। যেতিয়া তেনেকৈ ক'লে তেতিয়া উদতি দেৱীয়ে ইয়াতে 14টা শিৱলিংগ তৈয়াৰ কৰি কামাখ্যা দেৱীক স্তুতি কৰিছে। যেতিয়া কামাখ্যা দেৱীক স্তুতি কৰিলে কামাখ্যা দেৱী সন্তুষ্ট হৈ কামদেৱক পুনৰ ৰূপটো ইয়াতে দিছিল। ইয়াক লৈ আমাৰ এই কামটো কামৰূপ নামেৰে জনাজাত। ধন্যবাদ। হেল্ল' ফ্ৰেণ্ডছ, মদন কামদেৱ মন্দিৰৰ বিষয়ে বহু নজনা কথা জানি আমি এতিয়া মন্দিৰৰ পৰা ওলাই আহিলোঁ।